তোমালোকে বেয়া নাপাবা হা, মই মানে ভিডিঅ' তোমালোকলৈ পঠিয়াব পৰা নাই। তো আজি আমি শিকিম ডমেষ্টিক এনিমেল। কি শিকিম? ডমেষ্টিক এনিমেল। ডমেষ্টিক এনিমেল মানে কি জানা? ডমেষ্টিক এনিমেল মানে হৈছে ঘৰত পোহা জন্তু, মানে ঘৰত থকা জন্তু। যেনেকৈ এইবিলাক ঘৰত থাকে, তো বোলো কি কি ঘৰত থাকে এতিয়া আমি পঢ়িম। ডমেষ্টিক এনিমেল ক, এইটো কি হয় ক? চি ও চি কে ক, দেখিছে নাই বাৰু? এইটো হৈছে ক। কেমেল, কেমেল চি এ এম ই এল, কেমেল, দেখিছা? তাৰপিছত আহিলে কি, এইটো কি হয় বাৰু? ভাবাচোন ভালকৈ ভাবা। এইটো হৈছে কাউ। গুড, এইটো হৈছে কি? কাউ। চি ও ডব্লিউ কাউ, দেখিছানে? এনেকুৱা থাকে। কাউ মানে গৰু, গৰুটো এনেকুৱা থাকে। ডংকি, ডংকি ডি ও এন কে ই ৱাই, ডংকি। ডগ, ডি ও জি ডগ। ৰেবিট, আৰ এ বি বি আই টি, দেখিছানে? এনেকুৱাই থাকে ৰেবিটটো। তাৰপিছত আহিলে গোট, জি ও এ টি গোট। কেট, কেট সি এ টি কেট। এতিয়া মই তোমালোকক বুজাই দিম। কক মানে হৈছে মতা কুকুৰা। এইটো হৈছে, দেখিছা? কুকুৰা। কক মানে কি হয়? কুকুৰা। তাৰপিছত আহিলে আমাৰ কেমেল, দেখিছা? কেমেল বাৰু ক'ত পায়? কেমেল পায় ৰাজস্থানত, হয়নে? আচ্ছা, দেখিছা? কেমেল। তাৰপিছত আহিলে আমাৰ কাউ। কাউ মানে কি জানানে? গৰু, দেখিছা? এনেকুৱা থাকে কাউটো। ৰেবিট, ৰেবিট মানে কি বাৰু, কোৱাচোন? ৰেবিট মানে হৈছে শহাপহু। তাৰপিছত ডগ, এইটো দেখিছানে? ডগ, এইটো, চৰি, এইটো ডগ। ডগ মানে হৈছে কুকুৰ। তাৰপিছত কেট, কেট মানে কি বাৰু, ভাবাচোন? কেট মানে হৈছে মেকুৰী। তাৰপিছত গোট, এইটো চোৱা, দেখিছানে বাৰু ভালকৈ? এইটো হৈছে গোট। গোট মানে কি বাৰু? গোটটো এনেকুৱা থাকে অকণমান, গোট, জি অ' এ টি গোট। গোট মানে হৈছে ছাগলী, হয়নে? গোট মানে হৈছে কি? ছাগলী। তাৰপিছত আমাৰ আহিছে ডংকি, এতিয়া দেখিছানে? ডংকি, ডংকি মানে হৈছে গাধ, হয়নে? গাধ। এতিয়া মোৰ লগত এই ঘৰত থকা যোনখিনি জন্তু, কেনেকুৱা লাগিলে বাৰু মোৰ লগত পঢ়ি? আচ্ছা, ঘৰত থকা জন্তু, সেয়াকে আমি ইংলিছত কি কওঁ? ডমেষ্টিক এনিমেল। কি কওঁ? ডমেষ্টিক এনিমেল, ডি ও এম ই এছ টি আই সি, ডমেষ্টিক এনিমেল, এ এন আই এম এ এল এস, এনিমেলস। বাই, থ্যাংক ইউ। যদি মোৰ ভাগৰ ভিডিঅ'টো চাই ভাল পালা, প্লিজ লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা আৰু প্লিজ ছাবস্ক্রাইব কৰি দিবা। বাই।